নিশ্চয়কৈ সদ্যগৃহীত নীট পৰীক্ষাৰ ফলাফলত শিক্ষাৰ্থীয়ে উন উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে গহপুৰ অফৰাঘাটৰ এগৰাকী ছাত্ৰ নাম অবিনাশ নাথ অবিনাশ নাথৰ ওচৰলৈ আমি এইটো কাৰণে আহিছোঁ যে তেওঁ যথেষ্ট কষ্ট কৰি সংগ্ৰাম কৰি এই কিন্তু সফলতা লাভ কৰিবলৈ সক্ষম হৈছে কাৰণ তেওঁৰ পিতৃ সৰুতে ঢুকাইছে আৰু মাতৃৰ লগত তেওঁ বহু কষ্ট কৰি ঘৰখন চলোৱা মেলোৱা কৰিবলগীয়া হয় আৰু মাতৃয়ে দিন হাজিৰা নকৰিলে তেওঁলোকৰ ঘৰখন নচলে কিন্তু সকলো বাধা বিঘিনি নেওচি অবিনাশ অবিনাশ নাথে কিন্তু নিতৰ ফলাফলত শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে যাৰ বাবে আজি অঞ্চলবাসীয়ে গৌৰৱ কৰিছে আৰু গাঁওবাসী যথেষ্ট আহিছে তেওঁৰ ওচৰলৈ সতীৰ্থই দেখাব প্ৰথমতে ইয়াৰ দৃশ্য আৰু যথেষ্ট গাঁওবাসী আছে লগত তেওঁ অবিনাশ নাথৰ মাতৃ আৰু অবিনাশ নাথ আমি এইটো কাৰণেই কৈছোঁ পুনৰ কৈছোঁ যে তেওঁ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে যথেষ্ট কষ্ট বহু তেওঁ সা সুবিধা নাই যিখিনি পাইছে তাৰ মাজৰে যথেষ্ট সংগ্ৰামৰ অবিনাশ কি ক'বা গাঁৱৰ লোকসকল আহিছে দাদা আহিছে বহুত ভাল লাগিছে আজি গাঁৱৰ সকলোৰে মৰম পাই বহুত ভাল লাগিছে আৰু ইমানখিনি আৰু কৰি যাবলৈ আগ ভগৱানে যাতে শক্তি দিয়ে আৰু ভৱিষ্যতেও মুখ নম্বৰ কিমান নম্বৰ লাভ কৰিবলৈ মই সাতশ বিছৰ ভিতৰত ছয়শ ঊনাপঞ্চাশ নম্বৰ পাবলৈ কেনেকৈ কেনেদৰে তুমি আগুৱাই গৈছিলা দেখিছোঁ সকলো বহু কষ্ট কৰি আগুৱাই যোৱা বুলি শুনিছোঁ ঘৰখন যথেষ্ট সমস্যা মায়ে কাম নকৰিলে ঘৰখন নচলে দেউতা সৰুতে ঢুকাইছে গতিকে কিমান সংগ্ৰামৰ মাজেৰে তুমি এইখিনি সফলতা লাভ কৰিছা কষ্টটো বহুত হৈছে মেইনলি মাৰ কষ্ট হৈছে মই যোৰহাট ছুপাৰ থাৰ্টিত আছিলোঁ এক বছৰ তাৰ পৰাই নীট পৰীক্ষাটো দিছোঁ আৰু ইমানটো নম্বৰ পাবলৈ সক্ষম হৈছোঁ

ভাল মেডিকেলখন পা ছিট পাবলৈ চেষ্টা কৰিম বহুত সন্তুষ্ট তাৰ একজামত মোৰ হাইষ্ট মাৰ্ক ছিক্স হাণ্ড্ৰেড টেন আহিছিলে তাতকৈ এতিয়া নীটত মাৰ্কছ বাঢ়িছে তাকে ভাল লাগিছে বহুত নিশ্চয় তেওঁ ৰবিশ্বাসৰ মাতি আছে তেওঁৰ লগতো পাতিম কিন্তু তাৰ পৰিৱৰ্তে গাঁওবাসী যথেষ্ট দেখিছোঁ আপোনাৰ অঞ্চল আহিছোঁ খুব চমুকৈ যিহেতু অঞ্চলটোৰ এজন ছাত্ৰ নীটত যথেষ্ট ভাল ফলাফল কৰিলে গতিকে নহয় আমি খুব আনন্দিত হৈছোঁ যে আজি আমাৰ তেখেতৰ মাতৃয়ে যিমান মানে অভাৱৰ মাজত তেওঁক আজি মানে পঢ়া শুনাই এটা মানে মানুহ কৰিবলৈ এটা পৰিকল্পনা কৰিলে তাৰ বাবে খুব আনন্দিত হৈছোঁ আমি গাঁওবাসী আনন্দিত হৈছোঁ আৰু আমি গোটেই অঞ্চলবাসী আমি আনন্দিত হৈছোঁ নিশ্চয় আপোনাৰ ওচৰলৈ আহিছে যিহেতু অবিনাশ আপোনাৰ ল'ৰা খুব সুন্দৰ ফলাফল আপুনি যথেষ্ট কষ্ট কৰিছে তাৰ লগত গতিকে আজি ফল পাইছে গতিকে গাঁওবাসীও আহিছে মনটো ভাল লাগিছে কেনেকৈ পাইছিলে তাক কিমান কষ্ট হৈছিলে সিহঁতক সৰুৰ পৰা মই বহুত কষ্ট কৰিয়ে পঢ়াই আছোঁ তাৰপিছত এতিয়া ফেক্টৰীত কাম কৰি চাহ ফেক্টৰীত চাহ ফেক্টৰীত কাম কৰোঁ চাহ ফেক্টৰীত নোসোমোৱাৰ আগত মই ঘৰে ঘৰেও কৰিছিলোঁ বাৰু কাম তাৰপিছত এতিয়া তেনেকেই আগুৱাই নি আছোঁ আৰু ৰাইজৰ সহায় সহযোগৰ জৰিয়তে কেতিয়াবা জীৱন পথত থমকি ল'ব লগা হৈছেনে পঢ়োৱাৰ ক্ষেত্ৰত যথেষ্ট নাই তেনেকৈ ৰ'বলগীয়া হোৱা নাই কাৰো তাৰমানে সিহঁতক যিকোনো প্ৰকাৰে মই সিহঁতক সুবিধাটো দিওঁৱে মই নিজে অভাৱত থাকি হ'লেও সিহঁতে গম নাপায় কিন্তু মই কেনেকৈ সিহঁতক কি কৰিছোঁ হয় সিহঁতে অকণো দুখ কষ্ট নিদিয়াকে মই নি আছোঁ এইটো বাপেকটো নাই যে সেইকাৰণে বেছি বেয়া লাগিছে আৰু হয় আচলতে মাতৃগৰাকীয়ে যথেষ্ট কষ্ট কৰিছিলে সন্তানৰ কাৰণে যিখিনি কষ্ট কৰিছিলে সেই অনুভৱখিনি হয়তো সন্তানগৰাকীক তেওঁ দেখুৱাই দেখুৱাই দিয়া নাছিল কিন্তু আজি এই পুত্ৰৰ এই ফলাফলত মাতৃত চকুত আনন্দৰ চকু পানী ওলাইছে আচলতে এয়াই হৈছে সুখ এগৰাকী পুত্ৰৰ সফলতাত মাতৃগৰাকীৰ সুখ আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ কথা পাতিলোঁ অবিনাশ নাথৰ লগত কাৰণ তেওঁ সহজে সকলোবিলাক হাতৰ মুঠিতে পোৱা নাছিল যিকোনো এটা বস্তু পাবলৈ হ'লে তেওঁ বহু কষ্ট কৰিবলগীয়া হৈছিল সংগ্ৰাম কৰিবলগীয়া হৈছিল কাৰণ তেওঁ আৰ্থিক অৱস্থা ঘৰখনৰ যথেষ্ট দুৰ্বল কিন্তু সকলোবিলাক বাধা বিঘিনি নেওচি আজি সদ্য ঘোষিত নীটৰ যি ফলাফল তাত সুখ্যাৰ্থীৰে উত্তীৰ্ণ হৈ গহপুৰ তথা সমগ্ৰ অঞ্চলবাসীলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে অবিনাশ নাথে